নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আপোনালোকক বৰ্তমান মই নগাঁও জিলাৰ যিখন দুহেজাৰ একৈছ বৰ্ষৰ ফেব্ৰুৱাৰী মাহত নিযুক্তিপ্ৰাপ্ত প্ৰাৰ্থীসকল আছিল তেখেতলোকৰ যিখন ফাইনেল মেধা তালিকা চূড়ান্ত যিখন মেধা তালিকা এই চূড়ান্ত মেধা তালিকাখন দেখুৱাম এই চূড়ান্ত মেধা তালিকাখন এইকাৰণে দেখুৱাম ইয়াত আপোনালোকৰ মনত উদয় হোৱা বহুকেইটা প্ৰশ্নৰ উত্তৰ আপোনালোকে ইয়াত লাভ কৰিবলৈ সক্ষম হ'ব প্রথমে ইত কেটেগরি আছে স্ক্রীন আপনাদের নিশ্চিতভাবে দেখিছে সেটেগরি কেটেগরি পিছতে আছে এল সি পার্সেন্টেজ টেট পার্টেজ প্রফেশনাল কোয়ালিফিকেশন পার্টেজ এই বস্তুকিটার উপর আপনাদের দৃষ্টি দিব প্রথমেই আপনাদের চাওক যেহেতু এই পোস্ট ইউ আর অর্থাৎ আনরিজার্ভ প্ৰথম যিগৰাকী ব্যক্তি আছিল তেখেতেই হৈছে কেটেগৰী এছ চি কেটেগৰী আৰু দ্বিতীয়গৰাকী হৈছে অ' বি চিৰ পৰা আহিছে আৰু তৃতীয়গৰাকী পুনৰ এছ চি চতুৰ্থগৰাকী আহিছে ইউ আৰৰ পৰা অৰ্থাৎ এই ইউ আৰ কেটেগৰী যিকেইটা পোষ্ট আছে এই পোষ্টকেইটাৰ বাবে আপুনি ৰিজাৰ্ভ কেটেগৰীত যদি পাছ নকৰে অৰ্থাৎ ৰিজাৰ্ভ কেটেগৰীত পাছ কৰিবলৈ হ'লে টেটত আপুনি মিনিমাম এইট্টি থ্ৰী নম্বৰ লাভ কৰিব লাগে এইট্টি থ্ৰী পালে আপুনি ৰিজাৰ্ভ কেটেগৰীত পাছ কৰে আৰু নাইণ্টিৰ তলত এইট্টি নাইন এইট্টি থ্ৰীৰ পৰা এইট্টি নাইনৰ ভিতৰত যদি পায় আপুনি আৰু যদি ৰিজাৰ্ভ কেটেগৰী ব্যক্তি হয় তেতিয়া আপুনি ৰিজাৰ্ভ কেটেগৰীত পাছ কৰে আৰু তেতিয়া আপুনি যিটো ৰিজাৰ্ভ কেটেগৰীৰ ব্যক্তি সেই ৰিজাৰ্ভ কেটেগৰীটোতহে আপুনি আবেদন কৰিব পাৰিব যদি এইট্টি থ্ৰীৰ পৰা এইট্টি নাইনৰ ভিতৰত আপোনাৰ টেটৰ নম্বৰ আছে যদি আপোনাৰ টেটৰ নম্বৰ নাইণ্টি বা নাইণ্টিৰ ওপৰত আছে তেতিয়া কিন্তু আপুনি সেই আপোনাৰ নিজৰ ৰিজাৰ্ভ কেটেগৰীটোৰ অন্তৰ্ভুক্ত হোৱাৰ উপৰিও কিন্তু আপুনি আনৰিজাৰ্ভৰ কাৰণে যোগ্য বিবেচিত হ'ব ধৰক এজন এছ চি প্ৰাৰ্থীয়ে এয়া নগাঁও জিলাত যিগৰাকী প্ৰথম স্থান লাভ কৰিছে এছ চি প্ৰাৰ্থীগৰাকীয়ে টেটত যিহেতু ছেভেণ্টি টু পাৰ্চেণ্ট পাইছে গতিকে তেখেতে এছ চি কেটেগৰীটোৰ অন্তৰ্ভুক্ত হোৱাৰ উপৰিও ইউ আৰৰ অন্তৰ্ভুক্ত হৈছে কিন্তু তেখেত এছ চি কিন্তু বেলেগ অন্য ৰিজাৰ্ভ কেটেগৰীলৈ তেখেত সোমাব নোৱাৰে এছ চিৰ পৰা তেখেত ডাইৰেক্ট আহিব পাৰিব ইউ আৰলৈ অৰ্থাৎ এজন অ' বি চি প্ৰাৰ্থীয়ে নিজৰ কেটেগৰীটোৰ অন্তৰ্ভুক্ত হোৱাৰ উপৰিও যদি তেওঁ টেটত নাইণ্টি বা তাতকৈ অত্য অধিক নম্বৰ পায় তেতিয়া তেওঁ কিন্তু ইউ আৰত অন্তৰ্ভুক্ত হ'ব পাৰিব এতিয়া বিভিন্নজনে প্ৰশ্ন কৰি আছে ফেচবুকত হওক বা বিভিন্ন কমেণ্টছবিলাক মই চাইছোঁ এইবিলাকৰ ওপৰত দৃষ্টি পৰিলত মই দেখিছোঁ যে আপোনালোকে বহুতে এটা প্ৰশ্ন সুধিছে যে টেটত যদি নাইণ্টি ওপৰত পাওঁ মই অ' বি চি প্ৰাৰ্থী টেটত যদি মই নাইণ্টি ওপৰত নম্বৰ লাভ কৰিছোঁ মই এতিয়া ক'ত এপ্লাই কৰিম আপুনিতো আপোনাৰ কোৱা কেটেগৰীটো অ' বি চিয়ে দিব লাগিব আপুনি কেটেগৰীটো অ' বি চিয়ে দিব লাগিব আপোনাৰ যিটো কেটেগৰী সেইটোৱেই দিব লাগিব কিন্তু আপুনি অট'মেটিকলি আপুনি যদি ইউ আৰৰ কাৰণে যোগ্য হয় আপুনি অট'মেটিকলি অ' বি চি অ' বি চিৰ পৰা ইউ আৰলৈ গুচি যাব সেইটো চিন্তা কৰিবলগীয়া একো কথা নাই কিন্তু গোটেই মূল কথাটো হৈছে আপোনাৰ টেটৰ যিটো পাৰ্চেণ্টেজ এই টেটৰ পাৰ্চেণ্টেজটো চাব এতিয়া যিহেতু মই ইউ আৰৰ এইখন লিষ্টখন উলিয়াই থৈছোঁ ইয়াত আপোনালোকে টেটৰ মাৰ্কছটো দেখিছে ইয়াত টেটৰ মাৰ্কছটো চাওক ছেভেণ্টি টু এইটি ফ'ৰ ছিক্সটি থ্ৰী ছিক্সটি থ্ৰী ছিক্সটি মানে নাইণ্টি যদি পায় আপোনাৰ পাৰ্চেণ্টেজ আহিব ছিক্সটি মিনিমাম ছিক্সটি পাব লাগিব কাৰণ ইউ আৰত উত্তীৰ্ণ হ'বলৈ এজন প্ৰাৰ্থীৰ ন্যূনতম ষাঠি শতাংশ লাভ কৰিব লাগিব যিদৰে ৰিজাৰ্ভ কেটেগৰীত উত্তীৰ্ণ হ'বলৈ পঁচপন্ন শতাংশ লাগে ইউ আৰত উত্তীৰ্ণ হ'বলৈ ষাঠি শতাংশ নম্বৰ লাগে বন্ধু বান্ধৱীসকল নিশ্চিতভাৱে আপোনালোকে সম্পূৰ্ণকৈ বুজিব পাৰিছে বুলি মই আশা কৰিছোঁ ইয়াৰ উপৰি আপোনালোকে নগাঁও জিলাৰ এইফালে যিটো ট'টেল নম্বৰ মুঠ নম্বৰ এইখন দুহেজাৰ একৈছ বৰ্ষৰ ফাইনেল মেধা তালিকা হয় ফাইনেল মেৰিট লিষ্ট হয় এইখনৰ ইয়াৰ নম্বৰবিলাক কাট অফবিলাক আপোনালোকে চাব পাৰিব মই স্কুল ডা ডাউন কৰিছোঁ প্ৰথম ব্যক্তিগৰাকীয়ে দুশ ওঠৰ পাইছিলে দুশ সোতৰ দুশ সোতৰ তেনেদৰে কমি আহি আছে কমি আহিছে আপোনালোকে নিশ্চিতভাৱে দেখিবলৈ পাইছে বন্ধু বান্ধৱীসকল আজিৰ ভি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এইকেইটা কথা জনাব বিচাৰিলোঁ যে আপুনি যি কেটেগৰীয়ে নহওক যদি আপুনি আনৰিজাৰ্ভত উত্তীৰ্ণ হৈছে আপুনি অট'মেটিকলি যদি আপুনি নিৰ্বাচিত কৰা জিলাখনত আনৰিজাৰ্ভত যদি পষ্ট থাকে তেতিয়া কিন্তু আপুনি তাত অট'মেটিক সোমাই যাব এইটোত চিন্তা কৰিব নালাগে খালী আপুনি এপ্লাই কৰোঁতে আপোনাৰ যিটো কেটেগৰী যদি আপুনি অ' বি চি অ' বি চি চিলেক্ট কৰিব লাগিব যদি আপুনি এছ চি এছ চি চিলেক্ট কৰিব লাগিব যি কেটেগৰীয়ে নহওক সেইটোৱে চিলেক্ট কৰিব লাগিব কিন্তু আপুনি ইউ আৰত যদি যোগ্য বিবেচিত হয় অট'মেটিক তাত সোমাব যদি আপোনাৰ নম্বৰে কয় বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যিসকলে নতুনকৈ মোৰ চেনেল লৈ আহিছে তেখেতলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ কাৰণ মোৰ চেনেলটোৰ জৰিয়তে বিশেষকৈ টেটৰ লগত জড়িত আৰু শিক্ষক নিযুক্তিৰ লগত জড়িত আৰু বিদ্যালয় সম্বন্ধীয় বিভিন্ন খা খবৰসমূহ দি থাকিবলৈ চেষ্টা কৰা হয় ধন্যবাদ